মোৰ ভতিজা বহুত কষ্ট কৰি আছে আমাৰ লগত মানে গুৱাহাটী মানে যাব গুৱাহাটী যাব হেৰিটো চাই আছে আমাৰ জমাটিল যিটো শ্বুটিং হৈ আছে ইমান কষ্ট কৰি আছোঁ আমাৰ শ্বুটিং কেতিয়াও শেষ হোৱা নাই আপোনালোক আমাৰ চেনেলটো চাই থাকিব আৰু আজি নিউ নিউ ভিডিঅ' হ'ব যিটো আমাৰ আমাৰ যোন মানে কেমেৰামেন আমাৰ ডাইৰেক্টৰ মানে ৰোলবিলাক মানে অলপ চেঞ্জ কৰি দি আছে একচুৱেলি আজি মানে হেৰি নাই মানে তথাপিও আমাৰ কৰিব লগা হ'ল বহুত কেইদিন হ'ল আমাৰ ভিডিঅ' এলবাম বা এই আমাৰ ইউটিউবত মানে এৰা নাই সেইকাৰণে আজি আমি ছানডে দিনা ইমান কষ্ট কৰি আছোঁ আমাৰ এইটো মানে নিউ গান হয় এইটো পঢ়ি পাব গানটো পঢ়ি পাব শ্বুটিং কৰিবলৈ এইটোহে হয় কাটল তুলি এৰিয়া হয় মানে আমার ইমান কষ্ট হয়েছে রদত ইমান কষ্ট করে মানে ব্লগটা বানাই হাই গাইস তো আজকে আমরা এসেছি শুটিং করতে এটাকে বলে কাটাল তুলি এখানে একটা সিকল সিকল ডিগ্রি পার সিকল ডিগ্রি পার টিলেত আমরা মানে শুটিং করি লাগছে আগে গেল এখানে আমার আজ আজ মই আছো মে মেন হিরো তো আর আমার হিরোনি আছে এতে হাই হাই টু ইউ সুমন আৰু আমাৰ লগতে আছে বহুত দৰ্শক আছে আৰু আমাৰ কেমেৰামেন আছে